ৰঙালাও দাম কমি আছে, এতিয়া মই ৰঙালাওৰ গাহৰি খুৱাই আছো। সব ভাঙি ছিঙি মানে মোৰ একেবাৰে অৱস্থা বেয়া হৈ গ'ল, আৰু এই চেডনেটো এনেকৈ হেঁচা মাৰি ধৰিলে। আৰু মই সেইখিনি সময়ত ভাবিছিলোঁ যে মই খেতি কৰিব আৰু পাৰিম নে নোৱাৰিম, এনেকৈ ভাবিছিলোঁ। তাৰমানে মোৰ বহুত লোকচান হৈ গ'ল, মই আচলতে খেতিৰ পগলা আছিলোঁ। সেইখিনি মানে এইখিনিয়ে মোক খেৰ কৰিব নোৱাৰে, ধৰক লোকচান হৈছে বুলি, আৰু মই খেতি অবিহনে মানে থাকিবও নোৱাৰোঁ। একেবাৰে কম টকা ইনভেষ্টমেণ্ট কৰি ধৰি লওক সৰুকে কি খেতি লৈ আৰম্ভ কৰিব, তেখেত লাভৱান হ'ব। আমি যেতিয়া এটা বস্তু সৰহকে যেতিয়া কৰোঁ তেতিয়া আমি নিজে যাব লাগিব বজাৰলৈ, আৰু যেতিয়া কম কম বস্তু গোটেইখিনি বস্তুৱে আমি কৰোঁ তেতিয়াহ'লে বজাৰখন আমাৰ ঘৰলৈ আহিব। আছো যোৰহাটত, আৰু মোৰ লগত আছে এইফালে পথাৰ কন্যা খ্যাত নবনীতা দাস বাইদেউ, স্বাগতম জনাইছোঁ আপোনাক। তেখেতৰ কথাখিনি মই কৈ লওঁ, তেখেতৰ মই ঘৰত আছোঁ এতিয়া। তেখেতে এতিয়ালৈকে তিনিবাৰ ৰাষ্ট্ৰীয় পুৰস্কাৰ পাইছে, লগতে অসমৰ পৰা বহুতখিনি পুৰস্কাৰ তেওঁ পাইছে। আজি তেওঁৰ লগত মই তেখেতৰ ষ্টৰিটোতকৈ বেছি আমি কিছুমান ইনফৰমেশ্যনৰ কথা পাতিম যিবিলাকৰ পৰা আপোনালোকে লাভান্বিত হ'ব। মই তেখেতৰ ষ্টৰিটো একেবাৰে থুলমূলকৈ কৈ লওঁ। তেখেতে নাৰ্ছ আছিলে, নাৰ্ছৰ পৰা ৰিজাইন দি মানে চাকৰি বাদ দি সেইখিনি নাৰ্ছ চাকৰি তাতে সামৰণি মাৰি তেওঁ আহি খেতি কৰিবলৈ ল'লে, আৰু তাৰপিছত পথাৰ কন্যা নামে অসমত জনাজাত হ'ল। তাৰপিছত ৰাষ্ট্ৰীয় পুৰস্কাৰো বহুতকেইটা ল'বলৈ সক্ষম হৈছে, লগতে এতিয়া এটা আকৌ পুৰস্কাৰ ল'বলৈ যাব বাইদেউ। কেতিয়া ল'ব এইটো? ডেটটো ফিক্স হোৱা নাই, কিন্তু অলৰেডি ছিক্স ছিলেক্ট হৈ গৈছে মানে। চ' আজি তেওঁৰ পৰা গোটেইখিনি এনেকুৱা কিছুমান ইনফৰমেশ্যনৰ কথা জানিম যিটো ইনফৰমেশ্যন আপোনালোকৰ বাবে দৰকাৰী। খেতি কেনেকৈ কৰিব লাগিব, কেনেকৈ আপোনালোকে আগবাঢ়িব, সেইখিনি বিষয়ে জানিম। বলক ভিডিঅ'টো দেৰি নকৰি আৰম্ভ কৰোঁ। এতিয়া যিহেতু আমি বাইদেউৰ ঘৰত আছোঁ, বাইদেৱে যিখন ফাৰ্ম ইয়াতো আছে, কি কি বস্তু আছে বাইদেউ জনাব, কিন্তু মই আপোনালোকক জনাই থৈছোঁ যে বাইদেউহেঁতে সেইফালে আমাৰ নিমাতীৰ ওচৰত, তাতে আপুনি কিমানমান এৰিয়াত আপোনালোকে কৰে আৰু এতিয়া কি কি আছে? একচুৱেলি আমাৰ তাতে বহুত মাটি, প্ৰায় 80 বিঘামান মাটি হয় আমাৰ তাত, কিন্তু আমি তাৰ ভিতৰত আমি এতিয়া 40 বিঘামানহে তাতে মানে কাৰবাৰ কৰিব পাৰিছোঁ। যিহেতুকে আমাৰ লেবাৰ সমস্যাটো থাকে, আমাৰ মানে কাম কৰা মানুহ খুব অসুবিধা, জানিছে আমাৰ অসমত ইমান কাম কৰা মানুহ পোৱা নাযায়। তথাপিতো মানে খেতি ভাল লাগে কাৰণে যেনে তেনে মানে কষ্ট কৰি হ'লেও মানে মানে কামখিনি কৰিবলৈ চেষ্টা কৰিছোঁ। কিন্তু তাৰ ভিতৰত আমাৰ এতিয়া হৈ আছে, আমি তাৰ পৰা আমি ছিঙি আছোঁ কেপচিকাম আৰু জলকীয়া, তাৰপিছত ৰঙালাও আছিলে, বহুতখিনি ৰঙালাও আমাৰ হাতীয়েও নষ্ট কৰিলে, আৰু অলপ ৰঙালাও পালোঁ, এইখিনি আমি বজাৰত বিক্ৰী কৰি আছোঁ বৰ্তমান। এইখিনি বস্তুহে আমাৰ ওলাই আছে, কেপচিকাম আৰু জলকীয়া। কেপচিকাম আৰু জলকীয়া তাত আছিলে, আপোনালোকে যদি ফুটেজটো দেখিলে গম পালে চাগে, বা মোৰ অকণমান লাগিলে এড কৰি দিম। বাইদেউ কেপচিকাম জলকীয়াটো এতিয়া মই একচুৱেলি আজি ভিডিঅ'টোত মই বিচাৰিছোঁ যে এনেকুৱা কিছুমান ইনফৰমেশ্যন পাওক মানুহে, আপোনাৰ ষ্টৰিটো প্ৰায় আচলতে একেবোৰ কথাকে কৈ থাকিবলৈ বেয়া হয় আৰু সকলোৱে মোক চিনিও পায়। গতিকে আমি আচলতে সেই কামৰ কথাখিনি, আমি কেতিয়া কি খেতি কৰিম, কৰিব লাগে, ধৰক আমি সেইখিনি কথা পাতিলে আমাৰ ৰাইজৰ সুবিধা হ'ব। আৰু বহুত মানুহ এনেকুৱা থাকে কাম কৰিবলৈ মানে তেওঁলোকে খেতি কৰিবলৈ বিচাৰে, কোনটো খেতি কেতিয়া কৰিব, কেনেকৈ কৰিব, সেইখিনি অকণমান মানে অসুবিধা থাকে। যদি সেই কথাখিনি আমি তেওঁলোকক যদি জনাব পাৰোঁ বা এই ভিডিঅ'ৰ জৰিয়তে যদি আমি তেওঁলোকক মানে কথাখিনি ক'ব পাৰোঁ তেতিয়াহ'লে মানে তেখেতসকলৰ উপকৃত হ'ব। যিকোনো এটা ভিডিঅ' বাইদেউ এফালে আপোনালোকে যেতিয়া ভিডিঅ' এটা চাইছে তাত আপোনালোকে সময় দিছে, সময় ইনভেষ্ট কৰিছে, সময়টো এটা ইনভেষ্টমেণ্ট বাইদেউ, যেতিয়া ইনভেষ্টমেণ্ট কৰিছে তাৰ পৰা কিবা এটা ইনফৰমেশ্যন পোৱাটো মই বিচাৰোঁ বাইদেউ। ইয়াতে আমি এতিয়া কি কি চাব পাম, বা এতিয়া অলমষ্ট এতিয়াতো ষ্ট্ৰবেৰী শেষ হ'ল? হয় হয়, ষ্ট্ৰবেৰী আচলতে ষ্ট্ৰবেৰী শেষ হৈছে এতিয়া, কাৰণ ৰেইনি ছিজনত অকণমান ষ্ট্ৰবেৰী আমাৰ বেয়া হয়, এনে পলি হাউচৰ ভিতৰত থাকিলে ভাল হয়। আমাৰ তেনেকুৱা আচলতে পলি হাউচো নাই, সৰু সৰুকৈ কেইটামান বনাইছোঁ যদিও সেইখিনি অন্য হেৰিতে মানে হেৰি হৈ আছে, লাগি আছে, কিন্তু এইখিনি আচলতে এতিয়া আকৌ আমি যদি ৰাখি থ'ব পাৰোঁ বৰষুণ নপৰাকৈ তেতিয়াহ'লে নেক্সট ইয়াৰ আমি ইয়াৰ পৰা মানে পুলিখিনি আগতীয়াকৈ পাম। এবাৰ মোৰ এইটো লেট হ'ল লগোৱা, সেইটো কাৰণে আচলতে ইয়াৰ পৰা আমি বেছি প্ৰডাকশ্যন নাপালোঁ, কিন্তু সেইকাৰণে এইখিনি মানে সংৰক্ষণ কৰি যদি ৰাখিব পাৰোঁ নেক্সট ইয়াৰ আমি আগতীয়াকৈ লগাব পাৰোঁ। আৰু এইটো নাৰ্জি, এইটো বাৰিষা নাৰ্জি হয়, বাৰিষা কৰিব পৰা, আৰু আপোনালোকে জানেই আমাৰ অসমত বহুত ফুল লাগে, কাৰণ মিটিংবিলাকতো আমাৰ ফুল দৰকাৰ হয়, বিয়াবিলাকতো আচলতে খুব আজিকালি কেঁচা ফুলেৰে ধুনীয়াকৈ সজায়, সেইটো কাৰণে আমাৰ ইয়াতে মানে বহুত মানে ফুল আমাক দৰকাৰ হয়। কিন্তু এই ৰেইনি ছিজনত মানে আমাৰ ফুলবিলাক নাইকিয়া হৈ যায়, সেইকাৰণে এইটো এটা মই ৰেইনি ছিজনত মানে কৰিব পৰা মানে ৰেইনি ছিজনতো ওলাই থাকে এটা মানে হেৰি ভেৰাইটি আনিছোঁ, আৰু এইখিনি এতিয়া হৈ আছে, বিক্ৰী কৰি আছোঁ। এইটো হ'ল নুনি, ইয়াৰ মাজে মাজেও আমি ফুলবিলাক লগাইছোঁ। ওকে, নুনি মানে আমি যেটো খাওঁ যে নুনি? সেইটো নুনিয়ে, আমি খোৱা নুনিটোৱে হয়, এইটো আমি দুটা কাৰণত লগাইছোঁ, ইয়াৰ পৰা আমাৰ আমি ফ্ৰুটছখিনিও পাম, আৰু দ্বিতীয়তে আমি মই পলুও পালন কৰোঁ, সেইটো কাৰণে আমি এইখিনি আমি ইয়াতে লগাইছোঁ আচলতে। বাইদেউৰ ইয়াতে গছ বন বিভিন্ন আছে, লগতে খেতিও বাইদেউ বিভিন্ন কৰে। এফালে গাহৰি মাতো শুনিলো, মই গাহৰি আছে বুলি ভবা নাছিলো। গাহৰি কিমান মান আছে বাইদেউ? গাহৰি এতিয়া মোৰ 6টা আছে। গাহৰি কিটা আপুনি ফিড খুৱাইনে
ৰঙালাও দাম কমি আছে, এতিয়া মই ৰঙালাওৰ গাহৰি খুৱাইছো। অকে, গাহৰি খুৱাই দিছে মানে খেতিৰ লগতে কি হয় এইখিনি বস্তু থাকিলে মানে এই লাভৱান হব নোৱাৰো। সেইটো কাৰণে আমি গোটেইখিনি যদি গোটেই বস্তুকেইটা যদি আমি ৰাখো, এনেকে এতিয়া আমাৰ বস্তুখিনি ধৰক ৰঙালাওখিনি দাম কম আমি গাহৰি খুৱাইছো, ধৰক আমাৰ ফিচাৰী আছে তাৰ কাৰণেও আমি কি কয় গাহৰি মাছ পুহি পেলাই আমি গাহৰিৰ মলটোৱেদি আমি হেৰি কৰিব পাৰোঁ, মাছখিনি হৈ যাব। গতিকে সেই এনেকে যদি কৰা হয় তেতিয়াহ'লে আমাৰ অলপ খৰচাটো মানে কম খৰচতে আমি অধিক উৎপাদন বা লাভৱান আমি হ'ব পাৰোঁ। একচুৱেলি এইটো হ'ল কনভাৰ্চন, ইয়াৰ পৰা ৱেষ্টটো গ'ল সিফালে, ৱেষ্ট কনভাৰ্চন যেতিয়া হ'ব তেতিয়াহে আপোনাৰ প্ৰফিটেবল হ'ব। বাইদেউ, যেতিয়া আপুনি ৰঙালাওৰ দামৰ কথা এতিয়া ক'লে, কিমান এতিয়া দাম কিমান হৈ আছে আজি ডেটত? এতিয়া 8 টকা, আমি অলপ দিনৰ আগত 6 টকাকৈহে পাইছিলোঁ, মানে 5 টকা 6 টকা কেজি মানে যদি 5 টকা 6 টকা আমি পাওঁ তেতিয়াহ'লে মই লোকচান হয় বুলি ভাবো, কাৰণ আমি বজাৰত কিনিবলৈ গ'লে আমি 20 টকাৰ তলতো চাগে নাপাওঁ। হয়, কিন্তু আমাক কম দিয়ে। তাৰিখটো হ'ল 13 তাৰিখ, আজি আজি হ'ল 13 মে, আজি তাৰিখটো মই আপোনাক জনাই থৈছোঁ। তো আজি তাৰিখত বাইদেউহঁতে 8 টকা কেজিকৈ পাইছে আৰু 6 টকা হৈ গৈছিলে ন? এতিয়া বাইদেউ, এতিয়াতো আহিবলগীয়া বাৰিষা সমাগত, এতিয়া কি কি ধৰণৰ খেতি আপুনি কৰিছে বা মানুহে কি কি ধৰণৰ কৰিব খেতি? হয়, এতিয়াতো জিকা দাংবডি একচুৱেলি এইবোৰ লগোৱা সময়, জিকা অলৰেডি ওলাইছে, কিন্তু তথাপিতো আমি শেহতীয়াকৈ আমি লগাব পাৰোঁ জিকা দাংবডি তিয়ঁহ, মানে লতা জাতীয়ৰ খেতিবিলাক আমি কৰিব পাৰোঁ। তাৰ কাৰণে আমি ওখ ওখকৈ ঢাপ কৰি ল'ব লাগিব আৰু তাৰ কাৰণে আমি ৰেডি কৰি আছোঁ মাটিবিলাক। তাৰপিছত জাতিলাও লগাব পাৰোঁ বাৰিষা, আমাৰ বহুত পাচলি বহুত দাম হৈ যায় কাৰণ চবফালে পানী হৈ যায়, তাৰ কাৰণে আমি বৰষুণত যাতে মৰি নাযায় তাৰ কাৰণে আমি ওখ ওখকৈ ভেটি কৰিব লাগিব বা ওখ ঠাইবিলাকত আমি এনেকুৱা লতা জাতীয় খেতিবিলাক কৰিব লাগিব। মানে এনেকুৱা নেকি বাৰিষাৰ কাৰণে লতা খেতি আৰু ইভাগে যদি মানে একেবাৰে একেবাৰে নজনা মানুহ এজনৰ কাৰণে মই কথা কৈছোঁ, কাৰণ আজিকালি খেতি কৰিব মানুহে নাজানে, তো তেওঁলোকে বেছিকেলি কি বুজিব যে বাৰিষাত কি কৰিলে লাভৱান হ'ব আৰু খৰালিৰ কাৰণে কি খেতি কৰিব তেওঁলোকে? এতিয়া আমি সেই লতা জাতীয় খেতিবোৰৰ ওপৰতে গুৰুত্ব দিব লাগে যিসকলে আমি নাজানো, আৰু জনাসকলেতো জানেই তেওঁলোকে ধৰক ওখ জেগাত তেনেকৈ জলকীয়া ৰুইছে, কাৰণ এতিয়া আমি জলকীয়া আমি আগতে কিটো ৰেটত আমি এতিয়া 40 টকাকৈ আমি বা 45 টকাকৈ আমি ৰেট পাই আছোঁ। বাৰিষা ছিজনত আমাৰ জলকীয়াবিলাকৰ দাম কিমান হৈ যায় গম পাইছে? মানে 150 টকা 200 টকা 1 কেজি জলকীয়াৰ দাম, মাইক্ৰ' জলকীয়াটো কথা কৈছোঁ। গতিকে যিকোনো জলকীয়া মানে দামটো বেছি হৈ যায় কাৰণ সেইখিনি সময়ত মানে গছবিলাক মৰি যায়। সেইটো কাৰণে যিসকল আমাৰ খেতিয়ক আচলতে যিসকলে আগৰ পৰা কৰি আহিছে তেখেতসকলে জানে আৰু তেখেতসকলে মানে ওখ জেগাত তেনেকে মানে কৰি ৰাখিছে বা আকৌ কৰিব। কিন্তু যিসকলে আমি ধৰক নতুনকে আৰম্ভ কৰোঁ কৰিম ধৰক তেনেকুৱা খেতিয়কৰ কাৰণে বা হেৰিৰ কাৰণে মই এইটোৱে ক'ব বিচাৰোঁ যে আমি দাংবডি তিয়ঁহ তেনেকে ওখ আমি ঢাপ কৰি পেলাই মানে আমি এতিয়া এই সময়ছোৱাত লগাব পাৰি। একেবাৰে কম টকা ইনভেষ্টমেণ্ট কৰি ধৰি লওক সৰুকে কি খেতিলৈ আৰম্ভ কৰিব তেখেত লাভৱান হ'ব, মানে লছত যে নাযায় মোৰ সেইটো প্ৰথম প্ৰথম ষ্টাৰ্টিঙতে যদি মানুহে লছ হৈ যায় ডেফিনেটলি বহুত এটা সকলো মানুহৰে হৈছে, আপোনাৰো লছ হৈছে বা মোৰো হৈছে, সকলো মানুহৰে হয়। কিন্তু মই বিচাৰিছোঁ তেওঁলোকে লাভৱান হওক যিজনে আৰম্ভ কৰিব বিচাৰিছে। আচলতে প্ৰথমতে যি যদি অভিজ্ঞতা নাইকিয়া কি কয় সকলোৰ বাবে মই এটাই কথা মই কাৰণ মই যেনেকৈ আৰম্ভ কৰিছিলোঁ সেইটোহে ক'ব খুজিছোঁ, কাৰণ মোৰ প্ৰথম অৱস্থাত মোৰ একো অভিজ্ঞতা নাছিলে আৰু মোৰ কোনো ট্ৰেইনিঙো নাছিলে, মই বিনা ট্ৰেইনিং নোলোৱাকৈ মই আচলতে এই ফিল্ডখনত আহিছোঁ। এইটো কাৰণে মই প্ৰথমে শাকৰ পৰা আৰম্ভ কৰিছিলোঁ, এনেকৈ মূলা পালেং লাই ধনিয়া এনেকুৱাবিলাকৰ পৰা মই ধৰক আৰম্ভ কৰিছোঁ। মই সেই যিসকলে মানে আৰম্ভ কৰিব খোজে তেখেতসকলক মই সেই তেনেকৈ আৰম্ভ কৰিবলৈ কওঁ আৰু কি হয় সেইবিলাকত মানে লোকচান নহয়। আমি শাক ধৰক ছটিয়াই দিলোঁ, তাৰপিছত অলপ দিনৰ পিছত ডাঙৰ হ'ল, আমি বজাৰত বিক্ৰী কৰিব পাৰিলোঁ আৰু যেতিয়া আমি আমাৰ হাতত যেতিয়া পইচাটো আহিব নতুন এজন কৃষকৰ হাতত যেতিয়া 2 টকা পইচা আহিব তেতিয়া তেওঁ মানে কাম কৰিবলৈ আৰু মানে মানে আগ্ৰহটো বাঢ়িব। সেইটো কাৰণে যিসকলে আৰম্ভ কৰিব খোজে তেনেকৈ শাকৰ পৰা আৰম্ভ কৰক, তাৰপিছত তেওঁলোকৰ নিজে নিজে তেওঁলোকৰ ধৰক হেৰিটো বাঢ়ি গৈ থাকিব আৰু কৰি কৰি বেছিকৈ শিকিব পাৰে, কামখিনি কৰিলে মানে কৰি পেলাই বেছিকৈ শিকিব পাৰে। আচলতে যিকোনো বস্তুৰে ষ্টাৰ্টটো কৰিবলৈ মানুহ ৰখি থাকে, আপুনি সেই ষ্টাৰ্টটো কৰক, সেই ষ্টাৰ্টটো কৰিলে আপুনি নিজে গম পাব বজাৰৰ ডিমাণ্ডটো কি, তাৰপিছত আপোনালোকে আগবাঢ়িব পাৰিব। এতিয়া ধৰি লওক
সকল বস্তুৰে আগতীয়াকৈ উলিয়াব পাৰিলে বাইদেউ দামবিলাক বেছি ভাল পায় কৃষকে। এতিয়া ধৰি লওক আপুনি লাই বা মূলাৰ কথাই ক'লে, কেতিয়া আহিছিলে, কেতিয়া ওলাব? হয়, এতিয়া যদি আমি লাই এতিয়া ধৰক শাকবোৰ এতিয়া কৰিবলৈ অকণমান অসুবিধা হয়, কাৰণ বৰষুণ আহি এজাক বৰষুণে আমাক নষ্ট কৰি পেলায়। কিন্তু যদি এতিয়া আমি শাক উলিয়াব পাৰোঁ তেতিয়াহ'লে বজাৰত এতিয়া শাকৰ দাম বহুত, কাৰণ এতিয়া শাক নাইকিয়া হৈ আহিছে, কাৰণ বৰষুণ বেছি হৈ আহিছে। কিন্তু এইটো সময়ত আমি কৰিবলৈ হ'লে আমাৰ বহুতখিনি কথা থাকে, আৰু সেইখিনি আচলতে যিসকলে আগৰ পৰা কৰি আহিছে তেখেতসকলে সেই টেকনিকবিলাক আচলতে জানে। কাৰণ এতিয়া যদি আমি শাক গুটি অলপ ছটিয়াই দিওঁ, ৰাতিলৈ হয়তো বৰষুণ আহি যাব পাৰে, গোটেই শাক গুটিখিনি মানে বৰষুণ বেছি বৰষুণ পৰি পেলাই মানে নগজিবও পাৰে, তাৰমানে পোত খাই যাব পাৰে। তাৰ কাৰণে আমি কি কৰিব লাগিব যাতে আমাৰ শাকখিনি যাতে পোত খাই নাযায়, তাৰ কাৰণে আমি কি কৰিব লাগিব, তাৰ কাৰণে আমাৰ যিবিলাক খেৰ আছে বা নৰা আছে সেইবিলাক আমি যদি ওপৰত ছটিয়াই পেলাই, পাতলকৈ ছটিয়াই পেলাই যদি আমি শাক গুটিখিনি সিঁচি ওপৰত যদি পাতলকৈ ছটিয়াই দিওঁ তেতিয়াহ'লে সেই বস্তুটো কি কয় নহয় মানে পোত খাই নাযায়, বেছি বৰষুণ পৰিলেও মানে পোত খাই নাযায় আমাৰ শাক গুটিখিনি, মানে আমি শাকখিনি আমি মানে পিছত আমি বিক্ৰী কৰিব পাৰিম। এনেই লাই বা মূলা কিমান দিন লাগে বাইদেউ ওলাওঁতে? এনেই মানে ডেৰ মাহ, আৰু এক ডেৰ মাহৰ ভিতৰতে আমি শাক এতিয়া যদি ওলাই জুলাইত ওলাব, জুলাইত ওলালেতো আৰু তেতিয়াতো একো নহয়, আৰু এতিয়া বৰষুণ আহি থাকিব ন, আৰু খুব সোনকালে হ'ব। পিছত ধৰি লওক বৰষুণৰ কাৰণে দিগদাৰ নহ'ব নেকি, ডাঙৰ হোৱাৰ পিছত বৰষুণ যেতিয়া পৰিব? নহয়, শাকখিনি ওলাই যোৱাৰ পিছত আৰু ইমান দিগদাৰ কৰিব নোৱাৰে, তাৰ কাৰণে মই কৈছোঁ যে ওপৰত আমি খেৰবিলাক ছটিয়াই দিব লাগে, পাতলকৈ যদি আমি খেৰবিলাক ছটিয়াই দিওঁ তেতিয়াহ'লে সেই সমস্যাখিনি নহয়। ধৰি লওক এতিয়া আৰম্ভ কৰিলে লাই বা হেৰি দি প্ৰথম আৰম্ভ কৰিলে, তাৰপিছত এনেকৈ প্ৰফিটেবল খেতি আৰু কি কি আছে মই সেইটো জানিব বিচাৰিছোঁ। আচলতে প্ৰফিটেবল খেতি চবেই প্ৰফিট হয়, কিন্তু যেনেকৈ এতিয়া দাংবডিবিলাক আমি দাংবডি কৰিছোঁ বহুত দাম, আৰু মেইন কথাটো হ'ল আৰু এটা একেবাৰে খৰচ নাইকিয়া খেতি যিটো আমি হাতেৰে ধৰি আছোঁ, নুনি যিটো প্লটত আছোঁ। আচলতে আমাৰ কৃষকসকলে এইবিলাক কাম নকৰে, আচলতে এইটো একেবাৰে মানে খৰচ নাইকিয়া কাম। আমি পলু খেতি কথা আমি জানোৱে, পলু কথা, পলু পালনৰ কথা, গতিকে এইবোৰ আমি যদি আমাৰ গছবোৰ য'তে ত'তে হৈয়ে আছে, আমাৰ আচলতে চবফালে ৰাস্তা কাষতো এনেকুৱা গছবিলাক পোৱা যায়, আৰু নিজে যদি এডৰা আমি বাৰীত এনেকৈ লগাই ল'ব পাৰোঁ তেতিয়াহ'লে এইটোতো একো খৰচেই নাই। এইটো আৰু কাটিব লাগে, পাতখিনি খুৱাব লাগে, তাৰপিছত খুব কম সময়ত মানে এক মাহৰ ভিতৰত ইয়াৰ হেৰিটো মানে মানে প্ৰডাকশ্যনটো আহিয়ে যায়, মানে পইচাটো আহি যায়, ইয়াতে কোনো মানে হেৰি কথা নাথাকে। কিন্তু বাকী আমি খেতিৰ কথা ক'বলৈ হ'লে আমাৰ লছ লোকচান হ'ব পাৰে, কাৰণ কেতিয়াবা বেমাৰো হৈ যায়, কেতিয়াবা আমাৰ মাৰ্কেট বেয়া থাকে, কেতিয়াবা কি হয় বৰষুণ আহি যায়, তেনেকুৱা হৈ যায়। মোৰ হৈছে, তেনেকুৱা হৈছে, মোৰ আগতে তেনেকুৱা বহুতবাৰ হৈছে, এতিয়া আচলতে তেনেকুৱা হোৱা নাই, প্ৰথম অৱস্থাত তেনেকুৱা মোৰ বহুত হৈছিলে। সেইটো মুহূৰ্তত আপুনি কেনেকৈ ধৰি লওক আকৌ খেতি কৰিবলৈ মনটো নিয়ালে বা কেনেকৈ নো আগবাঢ়িলে? আচলতে মই আচলতে খেতিৰ পগলা আছিলোঁ, এইখিনি মানে এইখিনিয়ে মোক খেৰ কৰিব নোৱাৰে, ধৰক লোকচান হৈছে বুলি, আৰু মই খেতি অবিহনে মানে থাকিবও নোৱাৰোঁ, সেইটো কাৰণে সেই লোকচান হ'ল বুলি আচলতে মই কেতিয়াও মানে লোকচান বুলি আচলতে নাভাবোঁৱেই, সেই কথাখিনি মনলৈ নাহে। আচলতে খেতি খুব মানে খুব মোৰ ভাল লাগে, সেইটো কাৰণে মই সদায় মানে এই খেতিৰ লগতে মানে জড়িত হৈ থাকিব বিচাৰোঁ। কাৰণ এবাৰ ধুমুহা আহোঁতে মোৰ এইটো জেগাতে এটা মানে ডাঙৰ এটা ছেটনেট আছিলে, আৰু ইয়াত মোৰ ভোট জলকীয়া আছিলে, ভোট জলকীয়াখিনি মই বিক্ৰী কৰি আছিলোঁ, আৰু সেইখিনি সময়তে কি হ'ল, ধুমুহা আহি গ'ল, মোৰ ইয়াতে বহুতকেইটা ছেটনেট আছিলে, চব ভাঙি ছিঙি মানে মোৰ একেবাৰে অৱস্থা বেয়া হৈ গ'ল, আৰু এই ছেটনেটটো এনেকৈ হেঁচা মাৰি ধৰিলে, আৰু মই সেইখিনি সময়ত ভাবিছিলোঁ যে মই খেতি কৰিব আৰু পাৰিম নে নোৱাৰিম, এনেকৈ ভাবিছিলোঁ, তাৰমানে মোৰ বহুত লোকচান হৈ গ'ল, আৰু মই ক'ৰ পৰা আৰম্ভ কৰিম বা কেনেকৈ এই ফাৰ্মখন আকৌ মই খাৰা কৰিম, তাৰমানে তাৰপিছত হৈ গ'ল লাহে লাহে। আৰু আচলতে মনটোৰ কথা, মনটো লাগিব, মনটোৱে যদি কয় যে এইটো কাম কৰিম তেতিয়াহ'লে আচল কথা হ'ল এই অভিজ্ঞতাবোৰৰ পৰা, এতিয়া ধৰি লওক ক'ৰবাৰ লছ হৈছে সেইটো এটা মই ভাবোঁ অভিজ্ঞতা অৰ্জন কৰিলে, সেই অভিজ্ঞতাৰ পৰা পুষ্ট হৈ আকৌ কামত আগবাঢ়ি গ'ল, তেনেকৈ বাইদেউ যেনেকৈ আগবাঢ়ি গৈছে আপোনালোকে তেনেকৈ আগবাঢ়ি যাব লাগিব। লাভ লোকচান থাকিব, তাৰ আচল কথা হ'ল বাইদেউ নলেজ, এবাৰ যদি নলেজখিনি মানুহে একুৱাৰ কৰি লয় সেইখিনি নলেজ কেতিয়াও আপোনাৰ কোনো ধুমুহাই শেষ কৰিব নোৱাৰে, কোনো আপোনাৰ বেমাৰে সেইখিনি নাইকিয়া কৰিব নোৱাৰে। বাইদেউ আৰু এটা কথা খেতিৰ ক্ষেত্ৰত,
কৰি এতিয়া ধৰক একেবাৰে কম মাটি মানুহ আজিকালি মাটিবিলাক কমি আহিছে ধৰক এতিয়া আপোনালোকে কৰি আছে ডাঙৰকৈ সেইটো বেলেগ কথা কিন্তু বহুতে কি হয় কাৰোবাৰ ওচৰত একঠা ডেৰ কঠা মাটি দুকঠা মাটি আজিকালি বাৰীখন থাকে তেওঁলোকে কেনেকুৱা ধৰণৰ খেতি কৰিলে মানে লাভৱান হ'ব মই লাই মূলাটো কথা কোৱা নাই তেওঁলোকে আৰম্ভ কৰিলে কিন্তু তাৰপিছত তেওঁলোকে কেনেকুৱা ধৰণৰ ফল লগাব লাগিব এতিয়া মানুহৰ বয়স হৈ অহাৰ লগে লগে মানুহে কামো কৰিব নোৱাৰে বহুত ক্ষেত্ৰত আৰু তেনেকুৱাখিনি বয়সৰ কথা ক'বলৈ হ'লে আচলতে আমাৰ বহুতখিনি হেৰি থাকে ধৰক আমি পাৰ্মানেণ্ট কিছুমান কাম কৰিব লাগিব যেনেকে এটা ড্ৰেগন খেতি অসমত আমাৰ হেৰি হৈ আছে আৰু এই ক্ষেত্ৰত আমি ভিয়েটনামত যাওঁতে দেখিছোঁ তাতে মানে বহুত বছৰীয়া কি কয় ড্ৰেগন আছে তাৰ উপৰি বহুত বছৰ আমি যিখিনি খেতি দেখিছিলোঁ তেওঁলোকে সেইটো 10 বছৰ হৈ গ'ল বুলি কৈছে আৰু বহুত বছৰ লাষ্টিং কৰে বোলে আৰু সেইখিনি কথা আমি তাতে গম পাই আহিছোঁ গতিকে সেই খেতি কৰিব পাৰে কিন্তু প্ৰথমতে ইনভেষ্ট হ'ব সেইটোত কাৰণ পোষ্টবিলাক লাগিব মই আৰম্ভ কৰিছোঁ কমকৈ যিকোনো বস্তুৰ পইচা হ'ল বুলিয়ে মানুহে ডাঙৰকে কৰিব নালাগে সেয়া উদাহৰণ মই বাইদেউৰ দেখাইছো বাইদেউৱে কৰিবলৈ অভিজ্ঞতা আছে কিন্তু তেওঁ নিজে ট্ৰাই কৰি চক কেইটা নলগাইছে ইয়াতে আচলতে ড্ৰেগন আমাৰ ইয়াত ফ্ৰুটছ মানুহে খুব কম খায় প্ৰথম কথা আমাক বেছি লাগে শাক পাচলি সেইটোখিনিৰ কাৰণে মই শাক পাচলিখিনিত বেছি গুৰুত্ব দিছো আৰু আচলতে ফল মূল খাই আমাৰ ইয়াত মানুহ জীয়াই নাথাকে হয় নহয় আমাৰ মাৰ্কেটখন আমি চাব লাগিব আমি যেনিবা বহুত ড্ৰেগন কৰিলো আমাৰ আমি কি কৰিম ড্ৰেগনখিনি বিকিম ক'ত সেইটো কথা আছে সেইটো কাৰণে মই আচলতে শাক পাচলিখিনিত গুৰুত্ব দিছোঁ আৰু মোৰ বহুতসকল পাৰ্মানেণ্ট কাষ্টমাৰ আছে তেখেতসকলক মানে এই শাক পাচলিখিনি যাতে মই কেনেকৈ দিব পাৰোঁ মই সেইটো চিন্তা কৰি এই খেতিটো আচলতে কৰা নাই কাৰণ এইটো খেতি কৰিবলৈ হ'লে মোৰ ওখ যিখিনি মাটি আগতীয়াকৈ যিখিনি আমি শাক পাচলি কৰোঁ সেইখিনি আচলতে নাইকিয়া হৈ যাব সেইটো কাৰণে মই আচলতে ড্ৰেগন বেছিকৈ কৰিব খোজা নাই তথাপিতো ৰাইজৰ ডিমাণ্ড অনুযায়ী মই কেইটামান মানে লগাইছোঁ এতিয়া বাৰী এটা জেগাত আহিলে মানুহৰ অভিজ্ঞতাবিলাক আপোনালোকে কেনেকৈ গম পাই চাওক নেমু খেতি বাইদেউ 1000 জোপা নেমু কৰা নাই কিন্তু ইয়াত বাইদেউ নেমু ইয়াত খুব কম দেখিছোঁ চব বস্তুৱে আছে বাৰীখন মই সেইটো কথা আপোনালোকক দেখাব গৈছোঁ আমাৰ মানুহৰ এটা লয় যে এইবাৰ নাৰিকল লগাম 1000 জোপা নাৰিকল লগাম এইবাৰ নেমু লগাম 1000 জোপা তাৰপিছত বিকিব ক'ত চাওক এতিয়া মই সেইটোকে ক'ব গৈ আছোঁ আমি বহুত লগালোঁ আমি 1000 জোপা নেমু লগালোঁ নেমুৰ দাম আপুনি জানে এটা সময়ত একেবাৰে নেমুৰ দাম কমি যায় মাৰ্কেটত মানে নেমু কি কয় নেমুৱে নেমু হৈ যায় আৰু সেইখিনি সময়ত খেতিয়কজনে কি কৰিব সেইটো কাৰণে কম কম বস্তু চব লগাওক গম পাইছেনে আৰু যিখিনি বস্তু আমাৰ নহ'লে নহয় আমাৰ মানে ৰাইজে যিখিনি বস্তু নহ'লে নহয় সেই বস্তুখিনি বেছিকৈ লগাওক হয় নহয় নেমু নহ'লেও মানুহে খাব পাৰিব কিন্তু শাক পাচলি নহ'লে জানো মানুহে খাব পাৰিব শাক পাচলি নহ'লেতো নোৱাৰে সেইটো কাৰণে শাক পাচলিখিনি বেছিকৈ কৰি এই এনেকুৱা বস্তুবিলাক আচলতে কম কমকৈ যাতে বজাৰখন মানে দখল কৰিব পাৰি এতিয়া আমি কি হয় আমি যেতিয়া এটা বস্তু সৰহকৈ যেতিয়া কৰোঁ তেতিয়া আমি নিজে যাব লাগিব বজাৰলৈ আৰু যেতিয়া কম কম বস্তু গোটেইখিনি বস্তুৱে আমি কৰোঁ তেতিয়াহ'লে বজাৰখন আমাৰ ঘৰলৈ আহিব গম পাইছেনে মানুহ আহিব কাষ্টমাৰ আহিব কাৰণ এতিয়া বজাৰলৈ আমি আমি ধৰক চাওক আমাৰ যদি দোকান এখন এটা জেগাত বোলে শাক পাচলিৰ দোকান এখন আমি যদি বেলেগ এটা জেগাত দিওঁ সেই দোকানখনলৈ কিন্তু কাষ্টমাৰ নাযায় কাৰণ তাত আমাৰ কেইটামান বস্তুহে পাব যদি আমি আমাৰ যোৰহাটৰ কথা কৈছোঁ আমি যদি নিউভিল বজাৰখনলৈ যাওঁ যদি যায় তেতিয়াহ'লে তাতে চব বস্তু পাব হয় নহয় এতিয়া সেই কথাটো তেনেকুৱাই যদি আমি বজাৰ এখন ল'বলৈ হয় তেতিয়াহ'লে আমি চব বস্তুৱে মানে অলপ অলপকৈ আমি কৰিব লাগিব বাইদেউ আপোনাৰ গুগলত নামটো অৰ্গেনিক ফাৰ্ম বুলি আছে হয় অৰ্গেনিক ফাৰ্ম অৰ্গেনিক ফাৰ্মিঙৰ ওপৰত কৰি আছে এতিয়া বহুতত দেখা যায় বহুত বেছিকৈ মেনিয়ৰ দিয়ে বা প্ৰডাকশ্যন আহে ফাৰ্টিলাইজাৰ ইউজ কৰিলে বা যি ইউজ কৰে এতিয়া অৰ্গেনিক ফাৰ্ম কৰি মানুহ ছাষ্টেইন কৰিব পাৰেনে বা আপুনি কেনেকৈ নিজৰ মাৰ্কেটখন কৰিছে আচলতে আচলতে বস্তুটো দেখিবলৈ একেই হয় বাইদেউ অৰ্গেনিক বস্তুটো দেখিবলৈ একেই এইটো নিয়াৰ পিছত গম পায় বা কেৰাহী দিয়াৰ লগে লগে মানুহে গম পায় কিন্তু মানে খাওঁতে মানুহে গম পায় কিন্তু দেখিলেও আপুনি ধৰক গম পোৱা যায় কাৰণ আমাৰ যিবিলাক ধৰক সাৰ দিয়া পাচলি বা কেমিকেল ইউজ কৰা পাচলি সেইবিলাক একদম খুব চিকচিকীয়া কিন্তু মোৰ পাচলিখিনি অলপ ধৰক কালাৰটো অলপ বেলেগ সেইটো কাৰণে তাতো ধৰিব পাৰি আৰু খোৱাৰ পিছত যেতিয়া ঘৰত আনি ৰাখে তেতিয়াতো মানুহে গমেই পাই যায় কাৰণ মোৰ পাচলিবিলাক বহুত দিন বাহিৰতে ধৰক মানে ফ্ৰিজত নভৰোৱাকে বাহিৰতে পৰি থাকে আৰু বস্তুখিনিত মানে গেলি নাযায় শুকাই যাব বা লেৰেলি যাব কিন্তু গেলি নাযায় আৰু খাওঁতেও টেষ্ট এটা অলপ বেলেগ আহিব মানে এইখিনিতকৈ অলপ বেলেগ টেষ্ট আহিব তেতিয়া মানে মানুহে গম পায় যে অৰ্গেনিক আৰু মানে কেমিকেলৰ ডিফাৰেঞ্চ আপুনি এজ এ খেতিয়ক হিচাপে অৰ্গেনিক কৰি আছো বাৰু কিন্তু লাভটো হ'ব লাগিব বাইদেউ
কারণ চলিব লাগিব খেতিয়কজন যিকোনো ব্যৱসায়ৰ ক্ষেত্ৰতে কথা কওঁ মানুহজন চলিব লাগিব অৰ্গেনিক কৰি কম্পিটিশনত একে ৰাতে আপুনি বিকিলে লাভ হয় নে আসলতে কারণ লাস্টিংটো বেছি পাওঁ আমি কারণ আমি যেতিয়া আমি সার অলপ দি দিওঁ তেতিয়া গজুপা খুব লহপহকে বাঢ়ি আহি খুব কম দিনৰ ভিতৰতে গজুপা নষ্ট হৈ যায় কিন্তু আমাৰ যিখিনি ধৰক হেৰি আমাৰ যিখিনি গছ সেই গছটোখিনি আচলতে বহুত দিন লাষ্টিং কৰে ধৰক বৰষুণেও ইমান হেৰি কৰিব নোৱাৰে বা পোক পতংগৰ ইমান মানে আক্ৰমণ কৰিব নোৱাৰে মানে সেই নেচাৰেলি যিখিনি গ্ৰ' হয় এটা গ্ৰাফডাল যিকোনো ক্ষেত্ৰতে মই গ্ৰ'থটোৰ কথা কওঁ যেতিয়া এনেকৈ যোৱা বস্তু এটা সদায় এনেকৈ নামে গ্ৰ'থবিলাক সদায় এনেকৈ এনেকৈ হ'ব লাগিব চ' নেচাৰেলি যিবিলাক বস্তু কৰে অৰ্গেনিকলি কৰে লাহে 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 গ্ৰ'থবিলাক হৈ যায় গছটো সেইকাৰণে তাৰ ৰেজিষ্টেন্স বেছি আৰু এইখিনি কথা আৰু এটা কথা কওঁ যেতিয়া আমি সাৰ অলপ যেতিয়া আমি গছৰ ধৰক আমি গছত দি দিওঁ তেতিয়া পাতখিনি খুব সোনকালে যেতিয়া লহপহকৈ যেতিয়া বাঢ়ি আহে আৰু পাতৰ হেৰিটো একদম খুব কোমল হৈ যায় আৰু তেতিয়াই মানে কি হয় মানে পোক পতংগই মানে আক্ৰমণ কৰিবলৈ মানে সুবিধা পায় যেতিয়া আমাৰ নেচাৰেলি যেতিয়া গ্ৰ' হয় তেতিয়া সেই পাতটো মানে মানে পটককৈ তাৰমানে পোকে মানে আক্ৰমণ মানে কৰিব নোৱাৰে এটেক কৰিব নোৱাৰে আৰু সেইটো কাৰণে ধৰক আমাৰ গছজোপাও লাষ্টিংটো বেছি হৈ যায় বেছি সময় নলওঁ আৰু দুটা প্ৰশ্ন সুধিম এটা হ'ল এঘৰ মানুহে চলিব পৰাকৈ খেতিৰ পৰা একেবাৰে কম মাটি লৈ এবিঘা মাটি লৈ তেওঁলোকে খেতি কৰিলে চলিব পাৰিবনে হয় চলিব পাৰিব ধৰক আজিকালি চবৰে সৰু সৰু পৰিয়াল আৰু দ্বিতীয়তে আমাৰ অসমত এটা ভোট জলকীয়া এটা নাম আছে গতিকে আমি ভোট জলকীয়া যদি কৰিব পাৰোঁ ধৰক মানে এবিঘা মাটি বা একঠা মাটি যদি আমি ভোট জলকীয়া কৰিব পাৰোঁ আমি এবাৰ হাৰ্ভেষ্টিং কৰিলে আমাৰ বহুতখিনি পইচা আহে তেনেকুৱা ধৰণৰ যদি খেতি কৰে তেতিয়াহ'লে লাভৱান হ'ব তাৰোপৰি আমাৰ কেপচিকামৰ আজি এখন এতিয়া আমাৰ এখন মাৰ্কেট আহি আছে কেপচিকাম ধৰক কেপচিকামো যদি আমি কৰোঁ খুব আগতীয়াকৈ যদি আমি কেপচিকাম উলিয়াব পাৰোঁ তাৰপিছত আৰু এটা মানে এটা খেতি কৰি মানে হেৰি কৰিব নোৱাৰে তাৰ ভিতৰত আৰু কিবা কিবি প্লেনিং কৰি কৰিব লাগিব যদি তেনেকৈ যদি কৰে তেতিয়াহ'লে এবিঘা মাটি মানে এটা পৰিয়ালৰ কাৰণে যথেষ্ট ন বাইদেউ এতিয়া খেতি কৰা আপুনি কেতিয়াৰ পৰা আৰম্ভ কৰিছিল আৰু কেতিয়া আপোনাৰ এতিয়া কিমান দিন হ'ল একচুৱেলি আচলতে মোৰ এতিয়া কিমান 12-13 বছৰ হৈ গ'ল মই আচলতে 2010 চনৰ পৰাই আৰম্ভ কৰিছোঁ হয় 2010 চনৰ পৰা আৰম্ভ কৰিছোঁ আৰু এতিয়া মোৰ সম্ভৱ 12-13 বছৰ হৈ গৈছে নেকি মই লাষ্ট দুটামান কথা কৈ লওঁ ধৰি লওক এতিয়া যেতিয়া খেতি কৰি আছে পুৰস্কাৰ বা যিখিনি বস্তু নিজাবাবকৈ আহি আছে সেইখিনি লৈ বাইদেউ কেতিয়াও কাম কৰিব যোৱা নাই সেইখিনি লৈ আপোনালোকে কেতিয়াও কৰিম বুলি নাভাবিব সেইবিলাক বস্তু হ'ল আহিব আপুনি ভাল কাম কৰিলে এনেও আহিব পাৰে ভাল কাম কৰিলে এনেও আহিব আচলতে সেইখিনি পাম বুলি যদি কৰিবলৈ যায় তেতিয়াহ'লে তেওঁলোকে সেই পুৰস্কাৰটোহে হেৰি হ'ব তাৰ পিছৰ দখৰ কি হ'ব তাৰ পিছৰ দখৰ মানে নিজৰ এতিয়া আপুনি বাইদেউ কিমান মানুহ ৰাখিছে আছে মোৰ প্ৰায় এতিয়া কেতিয়াবা 15 জন আৰু 10 জন মোৰ 10 জন থাকেই ৰেগুলাৰ আৰু কেতিয়াবা বেছি হৈ যায় কাৰণ এতিয়া জলকীয়াখিনি ছিঙিবলগীয়া হৈ আছে তাৰ কাৰণে মহিলাখিনি আৰু ল'ব লগা হৈছে এনেকৈ বাঢ়ি যায় আৰু মই এটা বস্তু সোধন হ'ল এতিয়া এইখিনি এৰিয়াত আপোনাৰ কি কি আছে বুলি ক'লে নুনি আমি দেখিলোঁ ষ্ট্ৰবেৰী কৰিছিলে নাৰ্জি আছে এইফালে নাৰ্জি আকৌ লগাইছে আৰু কি কি আছে ভাৰ্মি আছে ভাৰ্মি কম্প'জ আছে তাৰপিছত এতিয়া মই টেংকি কৰি আছোঁ অৰ্নামেণ্টেল ফিছৰ কাৰণে তাৰপিছত হাঁহ মুৰ্গী গৰু ছাগলী এইখিনি মোৰ গোটেইখিনি আছে হয় নাৰ্চাৰী হয় নাৰ্চাৰী আছে নাৰ্চাৰীত কি কি বাইদেউ নাৰ্চাৰীত এতিয়া আমাৰ পাৰ্মানেণ্ট ফুলখিনিয়ে ৰাখিছোঁ তাৰোপৰি আমাৰ নেমু পুলি আছে অভিজ্ঞতা সেইখিনি আপোনালোকক দেখালোঁ চ' ভিডিঅ'টো যদি ভাল পালে বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰিব আৰু এনেকুৱাখিনি মানুহক আমি পৰা বহুতখিনি শিকিব লগা থাকে বাইদেউ আমি বহুত কম সময় লৈছোঁ আপোনাৰ পৰা কিন্তু বহুতখিনি শিকিব লগা থাকে আচলতে খেতিৰ বিষয়ে কৈ পেলাই শেষ কৰিব নোৱাৰোঁ মানে শেষ নহয় আৰু দ্বিতীয়তে কৈ থাকিলে মানে ওলাই থাকে সেইটো কাৰণে ইমান কম সময়ত মানে এইখিনি কৈ শেষ নহয় চ' ধন্যবাদ থাকিল ভিডিঅ'টো আপোনালোকে বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰিব আৰু যদি চেনেলটো কোনোবা নতুনকৈ চাই আছে ছাবস্ক্ৰাইব কৰি যাব আৰু কমেণ্ট এটা কৰিব বাইদেউক উৎসাহ জনাব লগতে মোকো উৎসাহ জনাব যে এনেকুৱা ধৰণৰ ভিডিঅ'বিলাক কৰিবলৈ একচুৱেলি আপোনালোকে ছাবস্ক্ৰাইব কৰিলে আৰু বাইদেউ কমেণ্ট কৰিলে আমি সেই উৎসাহটো পাওঁ সেই এনাৰ্জি অকণমান লাগে ন পিছফালৰ পৰা পোষ্ট অকণমান লাগে সেই পোষ্টটো পোৱা যায় চ' চবৰ কাৰণে সেইটোৱে কথা আৰু চ' ধন্যবাদ বাইদেউ থেংক ইউ